লিজ্জত পাপৰ আপুনি বাৰু খাই পাইছেনে? মন কৰিলে চন বকৰা মাটিটো ধন। পৃথিৱীৰ অন্যতম বৃহৎ মহিলা উদ্যোগ লিজ্জত পাপৰ। আজি ক'বলৈ ওলাইছো সুৰুচিপূৰ্ণ লিজ্জত পাপৰৰ কথা। ভাতৰ থালৰ কাষত এখন লিজ্জত পাপৰ ভজা বা পুৰা থাকিলে ভাত সাজৰ সোৱাদেই দুগুণ চৰে। সেয়ে ভাৰতৰ সকলো মানুহৰে চিনাকি আৰু জনপ্ৰিয় হয় লিজ্জত পাপৰ। আজিৰ পৰা 62 বছৰ আগতে 1969 চনৰ 15 মাৰ্চ তাৰিখে মুম্বাইৰ 7 গৰাকী মহিলা লগ হৈ আৰম্ভ কৰিছিল এটি গৃহ উদ্যোগৰ। তেওঁলোক আছিল 1 গৰাকী ঘৰুৱা মহিলা, যশুৱন্তীবেন, যামুনা দাস, পাৰ্বতীবেন ৰামদাস থানদানী, উজামবেন নৰেন দাস কুণ্ডলীয়া, বানুবেন এণ্টানা, লাঘুবেন অমিত লাল, গোকানী জয়াবেন ভি গোকালানী, দিৱালীবেন লুক্কা। মাত্ৰ 80 টকাৰ মূলধনেৰে 7 গৰাকী মহিলাৰ সহায়ত আৰম্ভ কৰা এই লিজ্জত পাপৰে আজি 500 কোটিৰ ব্যৱসায় পাৰ কৰি বিশ্বজয় কৰিলে। বৰ্তমান লিজ্জত কোম্পানীত ব্যস্ত মহিলাৰ সংখ্যা 42,000ৰো অধিক। মাত্ৰ 4 পেকেট পাপৰ প্ৰস্তুত কৰিয়েই মুম্বাইত আৰম্ভ কৰিছিল লিজ্জতৰ জয়যাত্ৰা। সকলোকৈ আচৰিত কথা যে লিজ্জত কোম্পানীৰ কোনো মালিক নাই। লিজ্জতৰ লগত জড়িত প্ৰত্যেকগৰাকী মহিলাই লিজ্জতৰ মালিকীস্বত্ব লাভ কৰে। লাভ লোকচানৰো ভাগিদাৰ সেই সকলো মহিলাই। এই অনুষ্ঠানৰ বাবে কোনো দান বৰঙণিৰ গ্ৰহণ কৰাও নাই। সকলো নিৰ্ণয় আৰু সিদ্ধান্ত অতি মুকলিকৈ গ্ৰহণ কৰা হয়। লিজ্জত পাপৰৰ সেই উদ্যোগ হ'ল পৃথিৱীৰ অন্যতম বৃহৎ মহিলা উদ্যোগ। জুৰি গোস্বামীৰ সহযোগত নিউজ টেক্স টাইমছ গুৱাহাটী।